হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? ভালে আছে নিশ্চয়। আজি মই এটা কেক বনাম। এইটো আছিল এটা অৰ্ডাৰ কেক। তো ভাবিলোঁ মই কেকটো ভিডিঅ' বনাই থওঁ। যিসকলে কেকৰ বিষয়ে জানিব বিচাৰে তেওঁলোকৰ বাবে অলপ সুবিধা হ'ব। তো কেকটো মই আগদিনাখনে ক্ৰাম কোট কৰি থৈছিলোঁ, মানে পাতলাকৈ কেকটোৰ ওপৰত ক্ৰীম লগাই ফ্ৰিজত ভৰাই থোৱা আছিলে। আজি হৈছে নেক্সট ডে। আজি মই কেকটোৰ ওপৰত ফাইনেল কোটিং কৰিম। ক্ৰীমখিনি কেকটোৰ ওপৰত লগোৱাৰ আগতে খুব ভালদৰে অলপ ফেটি ল'ব লাগে, যাতে ক্ৰীমখিনি ছফ্ট হৈ যায়। তেতিয়া কেকটোৰ ওপৰত ক্ৰীমখিনি লগাওঁতে ফিনিচিংটো খুব ধুনীয়া হয়। মই এনেদৰে পাইপিং বেগৰ সহায়ত ক্ৰীমখিনি কেকটোৰ ওপৰত লগাই ল'ম, তেতিয়া অকণমান সহজ হয়। এইদৰে গোল গোলকৈ ঘূৰাই কেকটো মই ক্ৰীমখিনিৰ ওপৰত সানি লৈছোঁ। কেকটো হৈছে বাটাৰস্কচ ফ্লেভাৰ কেক, আৰু এইটো বনাইছোঁ মই এগৰাকী মাৰ বাবে। সেইবাবে খুব পাতলাকৈ কেকটোত কালাৰ কৰিম। বগাৰ ওপৰত হালধি আৰু সৰুকৈ ফুল দি দিম। এনেদৰে গোটেই কেকটোৰ ওপৰত ক্ৰীমখিনি সানি লোৱাৰ পাছত পেলেট নাইফ এখনেৰে ক্ৰীমখিনি প্ৰথমতে গোটেই কেকটোতে সমানকৈ লগাই ল'ম। চাৰিওকাষটো ঠিক সেইদৰে পেলেট নাইফখনেৰে ক্ৰীমখিনি সমান কৰি দিম। এতিয়া এনেকুৱা স্ক্ৰেপাৰ এখনেৰে কেকটোত লাহেকৈ চুই কেকটো এনেদৰে ঘূৰাই থাকিলে কাষটো ধুনীয়াকৈ সমান হৈ যাব। এতিয়া পেলেট নাইফখন মই অকণমান গৰম পানীত তিয়াই লৈছোঁ। তাৰ পাছত নুমুচাকৈ কেকৰ ওপৰতো এনেকৈ বাহিৰৰ পৰা ভিতৰলৈ টানি টানি সমান কৰি দিছোঁ। গৰম পানীত তিয়াই ল'লে কেকৰ ওপৰটো খুব ধুনীয়াকৈ মিহি হয়। এতিয়া স্ক্ৰেপাৰখনো অকণমান গৰম পানীত তিয়াই লৈ আকৌ এবাৰ কেকটোৰ কাষটো এনেকৈ ঘূৰাই দিছোঁ। এতিয়া এই সৰু নাইফখনেৰে কেকৰ ছাইডটো এনেকৈ ডিজাইন দি দিছোঁ। এতিয়া কেকটো এই কেক বেছখনৰ ওপৰত তুলিব লাগিব। তাৰ বাবে কেক বেছখনৰ ওপৰত মই অলপ ক্ৰীম সানি লৈছোঁ। এতিয়া এই কেকটো পেলেট নাইফখন ছাইডৰ পৰা ঠিক মাজলৈ লাহেকৈ এনেকৈ সোমোৱাই দিব, আৰু কেক বেছখন ওচৰতে ল'ব। ওচৰত লৈ লাহেকৈ কেকটো দাঙি আনি কেক বেছখনৰ ওপৰত টানি দিব। তাৰ পাছত পেলেট নাইফখন লাহেকৈ টানি কেকটোৰ পৰা বাহিৰ উলিয়াই দিব। এতিয়া মই কেকটোৰ ওপৰত ফুল বনাবৰ বাবে অলপ ক্ৰীম সানি লৈছোঁ। এই ক্ৰীমখিনিৰ ওপৰতে মই ফুলকিপাহ দিম। ইয়াৰ বাবে মই পাইপিং বেগত এটা ছাইডে হালধীয়া আৰু এটা ছাইডে বগা লৈ ক্ৰীমখিনি সুমুৱাই লৈছোঁ, আৰু এই ৰ'জ নজেলটোৰে এনেদৰে এপাহ এপাহকৈ ফুল বনাই গৈছোঁ। এয়া চাওকচোন। এতিয়া লাহেকৈ নাইফ এখনেৰে এই ক্ৰীমখিনিৰ ওপৰত ফুলখিনি বহাই গ'লেই হ'ল। ফুলপাহ বেলেগকৈ নবনাই এনেকৈ ক্ৰীমখিনিৰ ওপৰতো বনাব পৰা যায়। মই তেনেকৈ এপাহ বনাই দেখুৱাইছোঁ। এতিয়া মই অলপ ক্ৰীমত গ্ৰীণ কালাৰ মিহলাই লিফ নজেলৰ সহায়ত
ফুলবোৰৰ ফাকে ফাকে এনেদৰে পাতৰ ডিজাইন দি দিছোঁ। এতিয়া বগা ৰঙৰ ক্ৰীমেৰে ফুলপাহৰ মাজত এনেকৈ দীঘল দীঘল টানি ফুলৰ ডিজাইন দি দিছোঁ। এতিয়া দিছোঁ কেইটামান চিলভাৰ বল। এয়া হৈ গ'ল মোৰ কেক ৰেডি। তেনেহ'লে আজিলৈ আহোঁ, ধন্যবাদ।